নাই চাক, মই অন্য সমষ্টিৰ কথা নকওঁ। মই যিহেতু বিশেষকৈ মই কোকৰাঝাৰত মই ক্লাষ্টাৰ ইনচাৰ্জ আছিলোঁ, মই ধুবুৰীত আছিলোঁ ক্লাষ্টাৰ ইনচাৰ্জ আছিলোঁ, লগতে মোৰ যিটো বজালী সমষ্টি সেইটোৰ লগতে মোৰ পূৰ্বৰ যিটো সমষ্টি ভৱানীপুৰ সৰভোগ সমষ্টিত মই আছিলোঁ। আৰু মই সাধাৰণতে যি ৰিজাল্ট কওঁ মই সঁচা কথা কওঁ, মই নিৰ্বাচনৰ দিনাখনো কৈছোঁ যে ধুবুৰী হাৰিব বুলি কৈছিলোঁ। কাৰণ কিয়, ধুবুৰীত যেতিয়া দেখিলোঁ যে 9টা বজালৈ আমাৰ 1% দূৰৰ কথা মানে 10টা ভোটো পোল হোৱা নাছিলে, যাৰ কাৰণে মই 9:30 মই কৈছিলোঁ যে ধুবুৰীটো নিশ্চিত ওপৰত হাৰিম বুলি কৈছিলোঁ। কাৰণ কিয়, যিসকল আমাৰ তাতে প্ৰাৰ্থী আছিলে, যিসকল আমাৰ তাতে ইনচাৰ্জ আছিলে, বা আনকি গোলকগঞ্জৰ মই হেৰিয়া সুধিছিলোঁ, অশ্বিনী ৰাজসুৰকা সুধিছিলোঁ, তেওঁ আগতে বিধায়ক আছিলে, তেওঁ কৈছে যে 9টা বজালৈ এটাও ভোট পোৱা নাই বুলি কৈছিলে। গতিকে যাৰ কাৰণে আনকি জলেশ্বৰত মই সুধিছিলোঁ, গতিকে তেতিয়াই মই 9:30 কৈ দিছিলোঁ যে আমি ধুবুৰী হাৰিম বুলি কৈছিলোঁ। আৰু মই সঁচা কথাই কওঁ, কাৰণ নিৰ্বাচনৰ দিনাখনতো ফাঁকি কোৱাটো অনুচিত, যদি মোৰ সেইটো ফাঁকি হয় মোৰ গুৱাহাটীতো ফাঁকি হ'ব। গতিকে গুৱাহাটী নিশ্চিত ওপৰত জিকিম, কিন্তু গুৱাহাটীত আমি যিমান ভাবিছিলোঁ, পূৰ্বতে মই ভাবিছিলোঁ যে 4 লাখৰ কথা ভাবিছিলোঁ, যে সেইটো নহ'বগৈ, নিশ্চিত ওপৰত গুৱাহাটী জিকিম 1ৰ পৰা। গুৱাহাটীটোত মই প্ৰথমে 4 লাখ ভাবিছিলোঁ, কিন্তু এতিয়া মোৰ যিটো মানে হিচাপ মই দেখিছোঁ তাত যে 1ৰ পৰা 3 লাখ বা 2.5 লাখৰ ভিতৰতহে আমি তাত জিকিম। বৰপেটা 2 লাখ 75 হাজাৰ তলত আমি নাপাওঁ, মাৰ্জিনটো নাপাওঁ, আমি তাত একেবাৰে টানি টুনি হ'লোঁ। কিন্তু মোৰ মতে 3 লাখ মই পূৰ্বতো কৈ আহিছিলোঁ এই কথাষাৰ, কাৰণ বৰপেটাৰ লগত যিহেতু মই তাতে জড়িত, 3 লাখ ভোটত জিকিম, 2 লাখ 75 হাজাৰ মিনিমাম, ওপৰত 3.50 হ'ব পাৰে। তাৰ ভিতৰত মোৰ বজালী যিটো সমষ্টি, বজালী সমষ্টিটো পূৰ্বতে যিটো পাটাচাৰকুচি আছিলে, পাটাচাৰকুচিত মই পূৰ্বতে 72% ভোট পাইছিলোঁ, এইবাৰ পাটাচাৰকুচি পূৰ্বৰ অংশটোত আমি 85% ভোট পাইছোঁ, আৰু নতুন অংশটো লৈ পেলাই সৰ্বমুঠ 72% আমি ভোট পাইছোঁ। আৰু সেইকাৰণে বজালী সমষ্টিত আমি জিকিম প্ৰায় 65,000-70,000 ভোটত জিকিম। ঠিক ভৱানীপুৰ সৰভোগত আমি জিকিম 60,000-ৰ পৰা আমি হেৰাত জিকিম, 60-65,000 জিকিম। আৰু তাত আমি দেখিছোঁ এটা কণ্টেষ্ট, মানে কণ্টেষ্টো নহয়, মই আগতে কৈছিলোঁ যে কণ্টেষ্ট হ'লে আপুনি 80 পালে মই 30 পালে কণ্টেষ্ট নহয়, কিন্তু দ্বিতীয় পজিশ্যন থাকিব, কংগ্ৰেছ থাকিব, তাত CPM নাহে বুলি মই আগতে কৈছিলোঁ। আৰু CPMৰ যিটো মই দেখিছোঁ ভোট, মানে কাৰণ ভৱানীপুৰ সৰভোগত তেওঁলোকে 20,000 পাব, তেওঁলোকে সেইখিনি ভোট আছিল, 1 লাখৰ তলত পাব CPM পাব, ধুবুৰীত এডভান্টেজ এতিয়া যি দেখিছোঁ কংগ্ৰেছৰ বেছি। মইতো আগতো কম, মইতো যোৱাবাৰ যেতিয়া লোকসভাৰ আগে আগে আপোনালোকে আছিলে, মই প্ৰতিটো বিধানসভা ভিত্তিক মই এনালাইচিছ কৰিছিলোঁ, মই কৈছিলোঁ করিমগঞ্জ জিকিব বুলি কৈছিলোঁ যোৱাবাৰ, আৰু কৈছিলোঁ যে সংখ্যালঘু ভোটেৰে জিকিব বুলি কৈছিলোঁ, আৰু আমি সংখ্যালঘু ভোট পাইছিলোঁ, 40,000 ভোট পাইছিলোঁ, আৰু 42,000 ভোটেৰে জিকিছিলোঁ করিমগঞ্জটো, আৰু এইবাৰো করিমগঞ্জ আমি সংখ্যালঘু ভোটেৰে জিকিম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।